নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল আৰু আন্তঃৰাজ্যিক পাৰপত্ৰ প্ৰৱৰ্তনৰ দাবীত 26 জানুৱাৰীৰ পৰা পদযাত্ৰা কাৰ্যসূচী গ্ৰহণ কৰিব অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে। 30 জানুৱাৰীত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰাৰ বিপৰীতে 7 ফেব্ৰুৱাৰীত ৰেল অৱৰোধ কাৰ্যসূচী গ্ৰহণ কৰিলে যুৱ ছাত্ৰ পৰিষদে এই কাৰ্যসূচী গ্ৰহণ কৰিব। 26 জানুৱাৰী গণতন্ত্ৰ দিৱস, আমি সকলোৱে জানো যে নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত কৰি ভাৰতবৰ্ষৰ যি সাংবিধানিক পদমৰ্যাদা, যি ভাৰতবৰ্ষৰ গণতন্ত্ৰ, সেই গণতন্ত্ৰ নৎসাত কৰিবলৈ গৈ আছে। গতিকে ভাৰতবৰ্ষৰ গণতন্ত্ৰ ৰক্ষা কৰাৰ লগে লগে নাগৰিকত্ব সংশোধনী বিৰোধিতা আৰু অসমত আন্তঃৰাজ্যিক পাৰপত্ৰ প্ৰৱৰ্তন আৰু দ্বি নাগৰিকত্ব প্ৰৱৰ্তনৰ দাবীত সমগ্ৰ ৰাজ্যজুৰি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ যিমান আঞ্চলিক সমিতি বা শাখা সমিতি আছে, গাঁৱে ভূঞে চহৰে নগৰে, সেই শাখা আৰু আঞ্চলিক সমিতিসমূহে পদযাত্ৰা কৰি গণতন্ত্ৰ ৰক্ষা কৰিব লাগে বুলি সমদল বাহিৰ কৰিব। 31 জানুৱাৰী তাৰিখে সমগ্ৰ ৰাজ্যজুৰি জিলা আৰু মহকুমাৰ যিবিলাক সদৰ আছে, সেই জিলা আৰু মহকুমা সদৰসমূহত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হ'ব। 7 ফেব্ৰুৱাৰী তাৰিখে সমগ্ৰ ৰাজ্যজুৰি ৰেল অৱৰোধ কাৰ্যসূচী কৰা হ'ব। 6 জনগোষ্ঠীৰ জনজাতিকৰণ সন্দৰ্ভত ভাৰতীয় জনতা পাৰ্টীয়ে ৰাজনীতি কৰাৰ অভিযোগ উত্থাপন কৰে সংগঠনটোৱে। মন্ত্ৰী গোট গঠন কৰিলেও জনজাতিকৰণ নহয় বুলি অভিযোগ উত্থাপন কৰে সংগঠনটোৱে। এ জে ৱাই চি পিৰ দাবী ৰাজ্যসভাৰ এই অধিৱেশনতেই গৃহীত কৰক বিধেয়ক। ইফালে সত্ৰসমূহক লৈ ৰাজনীতি নকৰিবলৈ আহ্বান জনাইছে এ জে ৱাই চি পিয়ে। বেদখল মুক্তৰ নামত একাংশ হিন্দু মুছলমানৰ নামত সংঘাতৰ সৃষ্টি কৰাৰ চেষ্টা কৰাৰ অভিযোগ উত্থাপিত কৰে সংগঠনটোৱে। তেওঁলোকে কৈ আছে, বিভিন্ন সময়ত দেখিছে যে সত্ৰসমূহ বেদখল কৰাৰ কথা কয়, মুছলমানৰ জনসংখ্যা বৃদ্ধিৰ কথা কয়। গতিকে আমি আইনগতভাৱে কেন্দ্ৰটো তেওঁলোকৰ চৰকাৰ আছে, ৰাজ্যটো তেওঁলোকৰ চৰকাৰ আছে, গতিকে যদি বেদখল হৈছে নিশ্চিতভাৱে সেই বেদখল মুক্ত হ'ব লাগে। সত্ৰসমূহৰ যি বেদখল আছে সেই বেদখল মুক্ত হওক, সেই কথাটো আমি সকলোৱে কওঁ। কিন্তু কেৱল মাত্ৰ সত্ৰ বেদখল সন্দেহযুক্ত বাংলাদেশীয়ে কৰিছে বুলি কৈ যি ৰাজনৈতিকভাৱে তেওঁলোকে লাভৱান্বিত হ'ব বিচাৰিছে, ই জাতিটোৰ কাৰণে ক্ষতিকাৰক। আনহাতে চৰকাৰৰ পৰা ওলাই অহাৰ বাবে অগপক আদৰণি জনাই বিৰোধীৰ দায়িত্ব ভালদৰে ল'বলৈ আহ্বান জনায় এ জে ৱাই চি পিয়ে। অসম গণ পৰিষদ দল ইতিমধ্যে মিত্ৰতা ভংগ কৰি তেওঁলোকে চৰকাৰৰ পৰা ওলাই আহিছে, সেই কথাত আমি আনন্দিত হৈছোঁ আৰু আমি তেওঁলোকক আদৰণি জনাইছোঁ। আমি অসম গণ পৰিষদক আহ্বান জনাইছোঁ যে বিৰোধীৰ দায়িত্ব পালন কৰাৰ লগে লগে সমগ্ৰ অসমৰ বিৰোধী শক্তিসমূহ একত্ৰিত কৰি বিধানসভাত এক প্ৰস্তাৱ গ্ৰহণ কৰিব লাগে, সেই বিধেয়ক বাতিল কৰিব লাগে বুলি এক প্ৰস্তাৱ গ্ৰহণ কৰিব লাগে।